ও মুখেদি একবার বিধানটো মানি লম বুলি কোৱাৰ পিছত না কৰিব নোৱাৰে। এইখন ঘৰৰ বাবে মই জীৱনটোৱে দিব পাৰিম, আপুনি কওক। তুমি এটা জাগ্ৰত মন্দিৰৰ খটখটি বগাব লাগিব। কি কৈ আছে আপুনি? যিয়ে কোনোবা মাকৰ পৰা আঁতৰি থাকিব পাৰে নেকি? ঘৰখনত মোৰ বাবে হোৱা অশান্তি মই দূৰ কৰিম। কাইলৈ মই মন্দিৰৰ চিৰি বগাবলৈ যাম। যাব মনৰ নিজানত জোনা।